নেলিৰ মকৰিয়াত তিনিদিনীয়াকৈ আয়োজন কৰা হৈছে সদৌ অসম ট্ৰাইবেল সংঘৰ 38তম সাধাৰণ অধিৱেশন। অধিৱেশনৰ আজি দ্বিতীয়টো দিন। দ্বিতীয় দিনা মকৰিয়াৰ স্বৰ্গীয় গিৰিধৰ পাটৰ সোঁৱৰণি সমন্বয় ক্ষেত্ৰত উখল মাখল পৰিৱেশ। অধিৱেশনৰ দ্বিতীয় দিনাৰ মূল কাৰ্যসূচী মুকলি সভাত উপস্থিত থাকে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল। মুকলি সভাত লাইকা দধিয়াবাসীলৈ মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰে আৰ্থিক সাহায্য। অসম চৰকাৰৰ এই বিশেষ পেকেজত প্ৰতিটো পৰিয়াললৈ প্ৰদান কৰা হ'ব 1,00,000 টকাকৈ। আনহাতে ৰাজ্যত সংঘটিত হোৱা বেদখল যিকোনো প্ৰকাৰে উচ্ছেদ কৰা হ'ব আৰু এই ক্ষেত্ৰত ভূমিপুত্ৰসকলে চকু দিব লাগিব বুলিও মন্তব্য কৰে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। আৰু আপোনালোকে জানে যে বিজেপি নেতৃত্বাধীন মিত্ৰজোঁটৰ চৰকাৰখনে যোৱা 4.5 বছৰ সকলো জাতি জনগোষ্ঠীৰ বাবে সকলোকে সমমৰ্যাদা দি কাম কৰি আহিছে। আমি অসমৰ ভৈয়াম আৰু পাহাৰত বসবাস কৰা 35টা জনজাতীয় সম্প্ৰদায়ৰ লোকৰ বাবেও আমি আন্তৰিকতাৰে বিভিন্ন পদক্ষেপ গ্ৰহণ কৰিছোঁ। শিক্ষা হওক, সংস্কৃতি হওক, ক্ৰীড়া হওক, অৰ্থনৈতিক হওক, কৃষিখণ্ডতে হওক বা সংস্থাপনৰ ক্ষেত্ৰতে হওক, দক্ষতা বিকাশৰ ক্ষেত্ৰতে হওক আৰু বিভিন্ন ধৰণৰ কাৰিকৰী শিক্ষা আহৰণ কৰাৰ ক্ষেত্ৰতে হওক, সকলো ক্ষেত্ৰতে আমি মৰ্যাদা সহকাৰে এই পিছপৰা জনজাতীয় সম্প্ৰদায়ৰ লোকসকলক আগলৈ অনাৰ প্ৰয়াস কৰিছোঁ আৰু ইয়াৰ বাবে বিভিন্ন পদক্ষেপ লৈছোঁ। আৰু তেখেতসকলৰ যিসকল প্ৰবাদ পুৰুষ, তেখেতসকলকো আমি ৰাজ্যিক পৰ্যায়ত মৰ্যাদা প্ৰদান কৰি আজি বিভিন্ন ধৰণে অনুষ্ঠান প্ৰতিষ্ঠান আয়োজন কৰিছোঁ। আৰু ইনফ্ৰাষ্ট্ৰাকচাৰৰ ক্ষেত্ৰতো বিভিন্ন ঠাইত গেষ্ট হাউচৰ পৰা আৰম্ভ কৰি আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে ছাত্ৰাবাস নিৰ্মাণ কৰা, ছাত্ৰীবাস নিৰ্মাণ কৰা, এইবিলাকো বিভিন্ন পদক্ষেপ গ্ৰহণ কৰিছোঁ। গুৱাহাটীৰ বুকুতে আমি প্ৰায় 39 কোটি টকা ব্যয় কৰি দক্ষিণ গাঁও আমি 200 ছাত্ৰী থাকিব পৰা আমি তাত ছাত্ৰনিবাস নিৰ্মাণ কৰিছোঁ। নিৰ্মাণ কৰাৰ বাবে ইতিমধ্যে পদক্ষেপ গ্ৰহণ কৰা হৈছে আৰু ইয়াৰ উপৰি গেষ্ট হাউচ নিৰ্মাণ কৰা হৈছে সমগ্ৰ অসমতে প্ৰায় 14টা, 2 কোটি টকাতকৈ ওপৰ প্ৰতিটো প্ৰকল্পৰ। গতিকে এনেধৰণে ইয়াৰ উপৰিও জনজাতি সম্প্ৰদায়ৰ লোকে বসবাস কৰা ট্ৰাইবেল বেল্টত যাতে তেখেতসকলৰ মাটি কোনোৱে বেদখল কৰিব নোৱাৰে, ইয়াৰ বাবে চৰকাৰৰ তৰফৰ পৰা জাগ্ৰত পহৰী ভূমিকা পালন কৰিছোঁ। আমি তেখেতসকলৰ সহযোগত এই গোটেই বেদখল উচ্ছেদ কৰাৰ ক্ষেত্ৰতো আমি বিভিন্ন ঠাইত পদক্ষেপ গ্ৰহণ কৰিছোঁ আৰু জনজাতি সম্প্ৰদায়ৰ লোকসকলক মাটিৰ পট্টা অতদিনে তেখেতসকলৰ বঞ্চিত হৈ আহিছিল, মাটিৰ পট্টা দিয়াৰ ক্ষেত্ৰতো আমি উল্লেখযোগ্য পদক্ষেপ লৈ আহিছোঁ। গতিকে সমগ্ৰ অসমতে এতিয়ালৈকে বনাঞ্চলত বসবাস কৰা যিসকলে ফৰেষ্ট আইনৰ মতে যি পাব লাগে তেনেধৰণৰ আমাৰ কাৰ্যকালতে 1,00,000তকৈ অধিকক এতিয়ালৈকে মাটিৰ পট্টা দিয়া হৈছে। আৰু লাইকা দুধিয়াত ৰম শ্ৰদ্ধাৰ লোকসকলক, বান বিধ্বস্ত লোকসকলক পুনৰ সংস্থাপিত কৰাৰ ক্ষেত্ৰতো আমি পদক্ষেপ গ্ৰহণ কৰিছোঁ তৎপৰতাৰে। আৰু তেখেতসকলে যাতে যলৈকে যায় তাত যাতে তেখেতসকলে প্ৰাৰম্ভিকভাৱে ঘৰ নিৰ্মাণ বা তেখেতসকলে অস্থায়ীভাৱে নানা ধৰণৰ পদক্ষেপ লোৱাৰ যিখিনি প্ৰয়োজনীয়তা আছে ইয়াৰ প্ৰতি লক্ষ্য ৰাখি আমি 1,00,000 টকাকৈ একো একোটা পৰিয়ালক দিয়াৰ সিদ্ধান্ত লৈছোঁ। 1,300 পৰিয়াল আছে, ইয়াত প্ৰায় 1,300 কোটি টকা আমি ব্যয় কৰিম। আমাৰ শ্ৰদ্ধা সহকাৰে এইখিনি আগবঢ়াম কাৰণ তেখেতসকলে বহু কষ্ট কৰিছে আৰু আমি আন্তৰিকতাৰে বিচাৰোঁ তেখেতসকলৰ পুনৰ সংস্থাপন। মৰিগাঁৱৰ পৰা মিলন কাকতি, ৰিপৰ্ট অসম টুডে'।